Hey everyone, hi. So আজি আমি এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিম আৰু সেইটো হ'ল আহোম যুগৰ পাইক প্ৰথা। এই পাইক প্ৰথাৰ এডভান্টেজ আৰু ডিসএডভান্টেজ অৰ্থাৎ ইতিবাচক আৰু নেতিবাচক দুইটা দিশে আলোচনা কৰিম। So let's get started. পাইক আৰু খেল প্ৰথা আহোম শাসন প্ৰণালীৰ বিশেষভাৱে লক্ষণীয় ব্যৱস্থা আছিল। সেইটো সময়ত অসমীয়া সমাজখন কৃষিভিত্তিক আছিল আৰু এই কৃষিভিত্তিক সমাজখনকেই সুসংগঠিত কৰিবৰ বাবে স্বৰ্গদেউ প্ৰতাপসিংহৰ ৰাজত্বকালত মোমাই তামুলী বৰবৰুৱাই এই পাইক প্ৰথাটো সুসংগঠিতকৈ গঢ়ি তুলিছিলে। ডা ডাঙৰীয়া ৰজাঘৰীয়া লোক পুৰোহিত শ্ৰেণী আৰু এওঁলোকৰ ব্যক্তিগত লগুৱাসকলৰ বাদে ৰাজ্যৰ 15 বছৰৰ পৰা 50 বছৰলৈকে সকলো কাৰ্যক্ষম পুৰুষে ৰজাৰ বাবে দেশৰ হৈ ৰণুৱা আৰু বনুৱা হিচাপে কাম কৰিব লাগিছিল। আৰু এই 15 বছৰৰ পৰা 50 বছৰৰ ভিতৰত এই কাৰ্যক্ষম লোকসকলকেই পাইক বুলি কোৱা হৈছিল। অৱশ্যে কিছু সংখ্যক ইতিহাসবিদৰ মতে এই পাইকৰ ন্যূনতম বয়স 15 নহৈ 16 বছৰহে আছিলে। প্ৰথম অৱস্থাত এনেকুৱা 4জন পাইক মিলি এটা গোট বনোৱা হৈছিলে আৰু গোটৰ প্ৰত্যেকজন পাইকে 3 মাহৰ বাবে ৰজাৰ ঘৰত কাম কৰি দিব লাগিছিল। 4জন পাইকে গাই প্ৰতি 3 মাহকৈ অৰ্থাৎ 12 মাহ এটা গোটে ৰজাৰ তাতে কাম কৰি দিব লাগিছিলে। অৰ্থাৎ এই 4জনৰে বছৰত এবাৰকৈ পাল পৰিছিলে। কিন্তু স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত এই গোটৰ সদস্যৰ সংখ্যা 4জনৰ পৰা কমাই আনি 3জন কৰি দিয়া হৈছিলে আৰু গাই প্ৰতি কাম কৰা সময় 4 মাহ কৰি দিয়া হৈছিল। এই 3জনীয়া পাইকৰ গোটটোত প্ৰথমজনক মূল, দ্বিতীয়জনক দেৱাল আৰু তৃতীয়জনক তেৱাল বোলা হৈছিলে। গোটৰ কোনোবা এজনে ৰজাঘৰত পাল খাটিবলৈ যোৱাৰ সময়ত গোটৰ বাকী দুজনে পাল খাটিবলৈ যোৱাজনৰ খেতি পথাৰত কাম কৰি দিয়াৰ উপৰিও তেওঁৰ পৰিয়ালকো চোৱা চিতা কৰিব লাগিছিল আৰু এনেকৈ ভালেমান গোট লগ হৈ ৰজাৰ কাম কৰি দিব লাগিছিল। এনেকুৱা গোটৰ এটা ডাঙৰ সমষ্টিক খেল বুলি কোৱা হৈছিল। এই খেলবোৰকো বেলেগ বেলেগ ভাগত ভাগ কৰা হৈছিল, যেনে নাও বনোৱা খেল, ধেনুকাঁড় বনোৱা খেল, লোণ বনোৱা খেল, সোণ কমোৱা খেল ইত্যাদি। এই খেলবোৰক সৰু ডাঙৰ বিভিন্ন ভাগত ভাগ কৰা হৈছিল। খেলৰ পৰিচালনাৰ বাবে একোজন বিষয়া নিয়োগ কৰা হৈছিল। যিটো খেল যিমান গুৰুত্বপূৰ্ণ আছিল সিমান ডাঙৰ বা উচ্চপদস্থ বিষয়াক নিয়োগ কৰা হৈছিল সেই খেলটোৰ দায়িত্বত। এই পাইকসকলে শান্তিৰ সময়ত পুখুৰী খন্দা, আলি বনোৱা, ডা ডাঙৰীয়া আৰু উচ্চপদস্থ বিষয়াসকলৰ ঘৰত খেতি বাতি কৰি দিয়া বা নিজৰ নিজৰ খেলৰ কামবোৰ চাব লাগিছিল। কিন্তু যুদ্ধ বা যিকোনো জৰুৰীকালীন অৱস্থাত প্ৰয়োজন হ'লে আটাইকেইজন পাইককে মাতি পঠিওৱা হৈছিল। এই পাইকসকলে ৰজাৰ বাবে কামটো কৰিছিল, কিন্তু তাৰ বিনিময়ত কি পাইছিল? ৰজাৰ বাবে আগবঢ়োৱা এই বিনামূলীয়া খাটনিৰ পৰিৱৰ্তে প্ৰত্যেকজন পাইকক দুপুৰাকৈ খেতিৰ মাটি দিয়া হৈছিল। এপুৰা অৰ্থাৎ 4 বিঘা বা 20 কঠা, গতিকে দুপুৰা অৰ্থাৎ 8 বিঘা বা 40 কঠা মাটি দিয়া হৈছিলে প্ৰত্যেকজন পাইককে। আৰু এই দুপুৰা মাটি খেতিৰ মাটি আছিলে, যাৰ সলনি পাইকে কোনো ধৰণৰ খাজনা দিব নালাগিছিল। ৰজাই পাইকক গা খাটনিৰ সলনি দিয়া এই মাটিখিনিক গা মাটি বোলা হৈছিল। কিন্তু এই গা মাটিৰ ওপৰত পাইকৰ কোনো ধৰণৰ মালিকী স্বত্ব বা ঔনাৰশ্বিপ নাছিল। খেতি কৰি খাবলৈহে এই মাটিখিনি দিয়া হৈছিল। ৰজাই আনকি প্ৰয়োজন বোধ কৰিলে পাইকসকলক এঠাইৰ পৰা আন এটা ঠাইলৈ উঠুৱাই নিব পাৰিছিল। আৰু এই পাইকসকলৰ বয়স 50 বছৰ হোৱাৰ পিছত এই গা মাটি দুপুৰা নিজৰ খেলক ঘূৰাই দিব লাগিছিল আৰু তেওঁৰ সলনি আন পাইকে এই মাটিখিনি লাভ কৰিছিল। অৱশ্যে পিতৃৰ পৰা পুত্ৰলৈ এই মাটিখিনি হস্তান্তৰ হ'লে সেই প্ৰক্ৰিয়াটো সহজ হৈ পৰিছিল। এই যে প্ৰত্যেকজন পাইককে দুপুৰাকৈ গা মাটি দিয়া হৈছিলে, এই দুপুৰা গা মাটিৰ উপৰিও কোনোবা পাইকে যদি আৰু অধিক মাটি বিচাৰিছিলে তেনেহ'লে সেইটো ল'ব পাৰিছিলে আৰু সেইটোৰ বাবে আবেদন কৰিব লাগিছিলে। আৰু এই অতিৰিক্ত মাটিখিনিৰ বাবে বছৰি এটকাকৈ ৰজাঘৰত খাজনা দিব লাগিছিলে। তাৰোপৰি কোনোবা পাইকে যদি ৰজাৰ বাবে এই বাধ্যতামূলক কাম কৰিব নোখোজে তাৰো ব্যৱস্থা আছিলে। ৰজাঘৰত কাম কৰাৰ পৰা কোনোবা পাইকে যদি অব্যাহতি বিচাৰে তেনেহ'লে তেওঁলোকে বছৰি 3 টকাকৈ কৰ আদায় দিব লাগিছিলে, অৰ্থাৎ ৰজাক টেক্স দিব লাগিছিলে, কৰ দিব লাগিছিলে। কিমান? 3 টকা। কিন্তু এই 3 টকা যোগাৰ কৰাটো এজন পাইকৰ বাবে সহজ কথা নাছিলে, কাৰণ পাইকে কৰিছিলে কি? খেতি কৰিছিলে। আৰু যদি তেখেতে টকা ঘটিব বিচাৰে তেনেহ'লে কি কৰিব লাগিব? খেতিৰ উপজ বেচিব লাগিব, ৰাইট? কিন্তু খেতিটো সকলোৱে কৰে, যদি সকলোৱে খেতি কৰে তেনেহ'লে খেতিৰ উপজ বেচিব কাক? গতিকে এই 3 টকা যোগাৰ কৰাটো এজন পাইকৰ বাবে অসম্ভৱ কথা আছিলে, যাৰ ফলত কেতিয়াবা বাধ্যত পৰি কোনোবা পাইকে যদি ৰজাৰ ঘৰত কাম কৰিব নোৱাৰে তেন্তে তেওঁলোকে টকা মানুহৰ পৰা এই 3 টকাটো ধাৰ হিচাপে লৈ ৰজাৰ তাত জমা দিছিল। আৰু ধাৰ মাৰিব নোৱাৰি যাৰ পৰা ধাৰ লৈছিলে তেওঁৰ দাস হৈ পৰিবলগীয়াত পৰিছিল। কিছুমানে আকৌ বিষয়াক ঘোষ দি নিজৰ নামটো আঁতৰাই লৈছিল।
এই পাইকসকলে যাতে কামত ফাঁকি দিব নোৱাৰে তাৰ বাবে এটা সতৰ্ক চোৰাংচোৱা বিভাগ বনোৱা হৈছিল। এই চোৰাংচোৱা বিভাগটো ইমানেই সতৰ্ক আছিলে যে সেইটো সময়ত এটা প্ৰবাদ চলিছিলে, ইয়াতে মাৰিলো টিপা গড়গাঁও পালেগৈ শিপা। অৰ্থাৎ ৰাজ্যৰ যিকোনো অংশত হোৱা যিকোনো ধৰণৰ ঘটনা ৰাজধানী গড়গাঁও পাবলৈ বেছি সময় নালাগিছিলে, আৰু যিকোনো কথা ইমান সোনকালে ৰাজধানী পোৱাৰ মূলতেই আছিলে এই চোৰাংচোৱা বিভাগ। পাইকসকলক সুশৃংখলিত আৰু কঠোৰ নিয়ন্ত্ৰণৰ মাজত ৰাখিবৰ বাবে 20 জন পাইকৰ ওপৰত এজন বৰা, 100 জন পাইকৰ ওপৰত এজন শইকীয়া, 1000 জনৰ ওপৰত এজন হাজৰিকা, 3000 জনৰ ওপৰত এজন ৰাজখোৱা আৰু 6000 জন পাইকৰ ওপৰত এজন ফুকন নিয়োগ কৰা হৈছিল। কিন্তু ইয়াৰে ভিতৰত 3000 জনৰ ওপৰত নিয়োগ কৰা এই ৰাজখোৱাসকলক কিছুমান বিশেষ অংশতহে নিয়োগ কৰা হৈছিল। কিবা কাৰণত যদি এই বিষয়াবোৰৰ ওপৰত পাইকসকল অসন্তুষ্ট হয় তেনেহলে এই বিষয়াসকলকো পদচ্যুত কৰিব পাৰিছিল। এই পাইকসকলকো প্ৰধানকৈ দুটা ভাগত ভাগ কৰা হৈছিলে, কান্দ্ৰী আৰু চমুৱা। ইয়াৰে ভিতৰত কান্দ্ৰী ভাগত থকা পাইকসকলে বাধ্যতামূলকভাৱে ৰজাৰ তাতে কাম কৰিব লাগিছিল আৰু যুদ্ধৰ সময়ত সৈনিক হিচাপে এওঁলোকেই যাবলগীয়া হৈছিল। গতিকে এই কান্দ্ৰী পাইকবোৰে বাধ্যতামূলক গা হাতনিৰ পৰা কোনোপধ্যেই ৰেহাই নাপাইছিল। আনহাতে ৰজাঘৰত কিছু কৰ বা টেক্স দি বাধ্যতামূলক গা হাতনিৰ পৰা ৰেহাই পোৱা পাইকসকল আছিলে চমুৱা পাইক। অৰ্থাৎ গা হাতনিৰ পৰা ৰেহাই পাবলৈ এই চমুৱা পাইকসকলে যি কৰ বা টেক্স আদায় কৰিব লগা হৈছিলে এই টেক্স আদায় কৰাৰ তেওঁলোকৰ সামৰ্থ্য আছিলে, ৰাইট? আৰু যিহেতু এই কৰ বা টেক্স আদায় কৰাৰ তেওঁলোকৰ সামৰ্থ্য আছে গতিকে তেওঁলোকক পাইকসকলৰ ভিতৰত উচ্চ শ্ৰেণী বুলি ধৰা হৈছিলে। আৰু এই চমুৱা পাইকসকল মূলতঃ আছিলে প্ৰতিপত্তিশীল ভূঞাসকল, চুতীয়াসকল আৰু বেপাৰ বাণিজ্য কৰা কিছুমান লোক। গতিকে আহোমৰ দিনত ৰজাঘৰীয়া আৰু খেতিয়ক শ্ৰেণীৰ মাজত এটা শক্তিশালী সমুদায় গঢ় লৈ উঠিছিলে আৰু এই শক্তিশালী সমুদায়টোৱে আহোমৰ ৰাজনৈতিক কাৰ্যকলাপত এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। গতিকে ৰজাঘৰত যিকোনো বিষয়া বাব দিবলৈ এই চমুৱা শ্ৰেণীৰ পাইকৰ পৰাই মানুহ নিৰ্বাচন কৰা হৈছিল আৰু এই ভূঞা তথা চুতীয়াসকলকে বৰা, শইকীয়া, তামুলী ইত্যাদি পদবী দিয়া হৈছিল। এই চমুৱা আৰু কান্দ্ৰীৰ উপৰিও পাইকসকলৰ আন দুটা ভাগ আছিলে আৰু সেই ভাগ দুটা হ'ল বিলাতীয়া আৰু দেৱালীয়া। ধ্যান দি শুনিব, যিসকল পাইকে ব্যক্তিগত মালিকী স্বত্ব থকা কোনোবা অৰ্থনৈতিকভাৱে সবল মানুহৰ খেতিৰ মাটিত স্থায়ীভাৱে কাম কৰিছিলে তেওঁলোকক কোৱা হৈছিলে বিলাতীয়া পাইক। অৰ্থাৎ বিলাতীয়া পাইকসকলে প্ৰাইভেট লেণ্ডত কাম কৰিছিলে। আনহাতে মন্দিৰ আৰু সত্ৰত যিবোৰ পাইক আছিলে তেওঁলোকক কোৱা হৈছিলে দেৱালীয়া পাইক। এই পাইকসকলক খেতি কৰিবলৈ দিয়া দুপুৰা মাটিৰ সলনি কোনো ধৰণৰ টেক্স বা কৰ দিব নালাগিছিলে, কিন্তু যিবোৰ পাইকক খেতিৰ বাদে অন্য কোনো প্ৰফেশ্যন বা পেছাত লগোৱা হৈছিলে তেওঁলোকে কিন্তু টেক্স দিব লাগিছিলে। যেনে উদাহৰণস্বৰূপে নদীৰ বালি ধুই সোণ কমোৱাৰ কামত থকা পাইকসকলে বছৰি 5 টকাকৈ কৰ দিব লাগিছিলে। মাছমৰীয়া আৰু তেল চেপাসকলে বছৰি 3 টকা আৰু চিল্ক ৱেভাৰসকলে 2 টকাকৈ টেক্স দিব লাগিছিলে বছৰি। আৰু এওঁলোকৰ বাবে এই কৰ পৰিশোধ কৰাটো সম্ভৱ আছিলে। আৰু এই সোণোৱাল বা মাছমৰীয়াৰ নিচিনা যিবোৰ পেছাদাৰী পাইক আছিলে এই পেছাদাৰী পাইকবিলাকে যাতে ব্যক্তিগত বাণিজ্য আৰম্ভ কৰিব নোৱাৰে, বিজনেছ আৰম্ভ কৰিব নোৱাৰে তাৰ ওপৰতো বিশেষভাৱে গুৰুত্ব দিয়া হৈছিলে। কাৰণ ব্যৱসায় কৰি ধনী হোৱা লোকে ৰজাৰ বিৰুদ্ধে থিয় হ'ব পাৰে, গতিকে কিছুমান বচা মানুহকহে কোনো ক্ষেত্ৰত এই বেপাৰ কৰিবলৈ অনুমতি দিয়া হৈছিলে, তাকো এটা নিৰ্দিষ্ট সময়ৰ বাবেহে এই অনুমতি দিয়া হৈছিলে। আনহাতে আমি যদি পাইক প্ৰথা ভাল দিশটো চাওঁ তেনেহ'লে ইয়াৰে আটাইতকৈ উল্লেখযোগ্য দিশটো আছিলে যে ৰজাই মানৱ সম্পদ বা হিউমেন ৰিচোৰ্চৰ প্ৰপাৰ ইউটিলাইজেশ্যন কৰিব পাৰিছিলে। মেনেজমেণ্টৰ ষ্টুডেণ্টবিলাকে এই বাক্যষাৰ প্ৰায় ব্যৱহাৰ কৰে, প্ৰপাৰ ইউটিলাইজেশ্যন অফ হিউমেন ৰিচোৰ্চেছ, অৰ্থাৎ মানৱ সম্পদৰ সঠিক ব্যৱহাৰ। আৰু মানৱ সম্পদৰ সঠিক ব্যৱহাৰ কৰিয়েই আহোমৰ দিনত অসমখনক বিদেশী আক্ৰমণৰ পৰা বচাই ৰখা হৈছিলে। পাইক প্ৰথাৰ ইতিবাচক প্ৰভাৱবোৰ অত্যন্ত মন কৰিবলগীয়া। অসমখন সেইটো সময়ত বাৰে বাৰে বিদেশী শক্তিৰ আক্ৰমণৰ বলি হ'বলগীয়া হৈছিল আৰু এই বিদেশী শক্তিৰ আক্ৰমণৰ পৰা অসমখন বচাই ৰাখিবলৈ এই পাইক প্ৰথাটোৱে যথেষ্ট সহায় কৰিছিল। কিন্তু পিছৰ ভাগত যেতিয়া মোগল সাম্ৰাজ্যখন অত্যন্ত শক্তিশালী হৈ পৰিছিল তেতিয়া মানুহৰ প্ৰয়োজন অত্যন্ত বেছি হ'বলৈ ধৰিলে, কাৰণ শক্তিশালী শত্ৰুৰ আগত শক্তিশালী সেনাও নিক্ষেপ কৰিব লাগিব আৰু নিজকে আৰু অধিক শক্তিশালী কৰাৰ এই প্ৰচেষ্টাত পাইক প্ৰথাটোক আৰু অধিক কটকটীয়া কৰা আৰম্ভ হয়, যাৰ ফলত এই পাইকসকল এটা সময়ত গৈ নিৰ্দয় শোষণৰ বলি হ'বলগীয়াত পৰিল। ইয়াৰে আঁৰৰ উদ্দেশ্যটো ভাল আছিলে, দেশ বচাব লাগে, কিন্তু যেতিয়া শোষণ বেছিকৈ হ'ব ধৰিলে তেতিয়া আনকি তলৰ শাৰীৰ বিষয়াসকলেও ৰজাৰ এই দমনকাৰী নীতিৰ বিৰুদ্ধে সাধাৰণ ৰাইজৰ হৈ থিয় দিলে। আটাই নহয় কিছুমানে, আৰু যিসকলে ৰজাৰ অনুগত হৈ থাকিলে তেওঁৰ তলত থকা পাইকসকলৰ অৱস্থা শোচনীয় হ'ল। ৰজাৰ বিৰুদ্ধে থিয় দিয়াৰ ফলত এই পাইকসকলৰ পৰা যুদ্ধৰ বাবে সেনা গোটোৱাটো কোনো ধৰণৰ প্ৰভাৱশালী পদক্ষেপ একেবাৰে হৈ নাথাকিল। কিন্তু যেতিয়ালৈকে পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে পাইক প্ৰথাৰ এই ত্ৰুটিসমূহ বা ডিফেক্টসমূহ বুজি উঠিছিল আৰু এটা ষ্টেণ্ডিং আৰ্মি বনাব বিচাৰিছিল তেতিয়ালৈকে অত্যন্ত পলম হৈ গৈছিল, যাৰ ফলত আহোম ৰাজ্যখনৰ ভিতৰতেই বিদ্ৰোহ আৰম্ভ হৈ যায়।
ইয়াৰ পৰা আমি কি বুজিব পাৰোঁ সঠিক সময়ত সঠিক পদক্ষেপ ল'ব লাগে এটা সময়ত যি পাইক প্ৰথাৰ বলতে আহোম ৰাজ্যখন উন্নতিৰ জখলাত অগ্ৰসৰ হৈছিলে সেই পাইক প্ৰথাটোৱে যেতিয়া আউটডেটেড হৈ গ'ল তেতিয়া কি হ'ল আহোম ৰাজ্যলৈ পতন মাতি আনিলে হয়তো এইখিনি সময়তে আহোম ৰাজ্যখনত এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম বা প্ৰশাসনিক সংস্কৰণৰ বাবে দ্বিতীয়জন মোমাই তামুলী বৰবৰুৱাৰ প্ৰয়োজন হৈছিল কিন্তু দুৰ্ভাগ্যৰ কথা যে আহোম ৰাজ্যখনে মোমাই তামুলী বৰবৰুৱাৰ নিচিনা দ্বিতীয়জন মানুহ বিচাৰি নাপালে আৰু সেইবাবে আহোম ৰাজ্যখনৰ উন্নতিত মোমাই তামুলী বৰবৰুৱাৰ অৰিহণা অত্যন্ত বেছি বুলি কোৱা হয়